নমস্কাৰ, মই উৎপল। এতিয়া 2023 চন। 2023 চনৰ জানুৱাৰী মাহৰ আজি 4 তাৰিখ। ভাৰতবৰ্ষত প্ৰতি 10 বছৰৰ মূৰে মূৰে লোকপিয়ল হয়। আজিৰ তাৰিখলৈকে ধৰিলে 2001 চনৰ পৰা আজিৰ তাৰিখলৈকে ভাৰতবৰ্ষত লোকপিয়ল হৈছে 2 বাৰ। 2021 চনত এটা লোকপিয়ল হ'ব লাগিছিল যদিও কভিডৰ বাবে নহ'ল। কিন্তু 2021 চনত নহ'লেও 2011 চনত লোকপিয়ল হৈছিল। কিন্তু এতিয়া 2011ৰ লোকপিয়ল অনুসৰি কিয় সমষ্টি পুনৰ্গঠন নহয়? 2011ৰ পৰিৱৰ্তে সমষ্টি পুনৰ্গঠনৰ ভিত্তি কিয় 2001ৰ লোকপিয়ল লোৱা হৈছে? 2001ৰ পৰিৱৰ্তে 2011ৰ লোকপিয়ল ভিত্তিক হলে ক'ত সমষ্টি বাঢ়িব, ক'ত কমিব, চাওঁ আহক তাৰ এক বিশ্লেষণ। সমষ্টি পুনৰ্গঠনৰ কুচকাৱাজ আৰম্ভ হোৱাৰ লগে লগে ৰাজ্যজুৰি এতিয়া ব্যাপক জল্পনা কল্পনা। প্ৰশ্ন উঠিছে, 2001ৰ লোকপিয়লৰ ওপৰত ভিত্তি কৰি সমষ্টি পুনৰ্গঠন কিয়, আৰু কিয় 2011ৰ লোকপিয়লক ভিত্তি কৰি লোৱা নহ'ল? ইয়াৰ পোনপটীয়া উত্তৰ হ'ব, অসমৰ সমষ্টি পুনৰ্গঠন হ'ব ডিলিমিটেশ্যন এক্ট 2002 অনুযায়ী। এই আইন অনুসৰি 2001ৰ লোকপিয়লৰ ওপৰত ভিত্তি কৰি সমষ্টি পুনৰ্গঠন কৰা হয়। 2011ৰ লোকপিয়লৰ ভিত্তিত সমষ্টি পুনৰ্গঠন কৰিবলৈ হ'লে আইন সংশোধন কৰিব লাগিব। কিন্তু 2011ৰ লোকপিয়লৰ ওপৰত ভিত্তি কৰি সমষ্টি পুনৰ্গঠন কৰিলে ক'ত সমষ্টি কমিব, ক'ত বাঢ়িব? ডিলিমিটেশ্যন এক্ট অনুসৰি সমষ্টি কমা আৰু বঢ়াটো নিৰ্ধাৰণ হ'ব এক নিৰ্দিষ্ট সূত্ৰৰ আধাৰত। আইন অনুসৰি প্ৰথমতে অসমৰ মুঠ জনসংখ্যাক হৰণ কৰা হ'ব সমষ্টিৰ সংখ্যাৰে। 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ মুঠ জনসংখ্যা 3,12,05,574। অসমৰ মুঠ বিধানসভা সমষ্টিৰ সংখ্যা 126। এতিয়া অসমৰ মুঠ জনসংখ্যাক সমষ্টিৰ সংখ্যাৰে হৰণ কৰিলে সংখ্যাটো হ'ব 247,663। ইয়াৰ পাছত এই 247,663 সংখ্যাটোৰে জিলা 1খনৰ মুঠ জনসংখ্যাক হৰণ কৰি জিলাখনৰ সমষ্টিৰ সংখ্যা নিৰ্ধাৰণ কৰা হ'ব। অৰ্থাৎ 2011ৰ লোকপিয়লৰ ওপৰত ভিত্তি কৰি সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিলে মেজিক নাম্বাৰ হ'ব 247,663। এতিয়া চাওঁ আহক, 2011ৰ লোকপিয়লৰ ওপৰত ভিত্তি কৰি সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিলে উজনিৰ কোন জিলাত কি প্ৰভাৱ পৰিব। 2011ৰ লোকপিয়ল মতে ডিব্ৰুগড়ৰ জনসংখ্যা 13,26,335। সমষ্টিৰ সংখ্যা হ'ব 5টা। ডিব্ৰুগড়ৰ মুঠ জনসংখ্যাক 247,663 হৰণ কৰিলে উত্তৰ হ'ব 5। সেইবাবে ডিব্ৰুগড় সমষ্টিৰ সংখ্যা হ'ব 5টা। ডিব্ৰুগড় পূৰ্বৰ সমষ্টি আছিল 8টা। 2011ৰ লোকপিয়ল মতে পুনৰ্গঠন হ'লে সমষ্টি হ'ব 5টা। 2001ৰ লোকপিয়ল মতে ডিব্ৰুগড় সমষ্টি হ'ব 7টা। একেই অৱস্থা হ'ব যোৰহাটৰ ক্ষেত্ৰতো। 2011ৰ লোকপিয়ল মতে অবিভক্ত যোৰহাটৰ সংখ্যা 10,92,256। অৰ্থাৎ মাজুলী আৰু এতিয়া যোৰহাটৰ পৰা গোলাঘাটত অন্তৰ্ভুক্ত কৰা 36খন গাঁৱক ধৰি অবিভক্ত যোৰহাটৰ জনসংখ্যা 10,92,256। যোৰহাটৰ মুঠ জনসংখ্যাক 247,663 হৰণ কৰিলে হ'ব 4। অৰ্থাৎ যোৰহাটৰ সমষ্টি হ'ব 4টা। অবিভক্ত যোৰহাটৰ সমষ্টি সংখ্যা 6টা। 2011ৰ লোকপিয়ল মতে পুনৰ্গঠন হ'লে সমষ্টি হ'ব 4টা। 2001ৰ লোকপিয়ল মতে যোৰহাটত সমষ্টি হ'ব 5টা। এনেদৰে প্ৰতিখন জিলাৰ জনসংখ্যাক 247,663 হৰণ কৰি কোন জিলাত কিমান সমষ্টি হ'ব সেয়া নিৰ্ধাৰণ কৰা হ'ব। এনেদৰে হিচাপ কৰিলে ওলাই পৰে যে 2011ৰ লোকপিয়লৰ ভিত্তিত সমষ্টি পুনৰ্গঠন কৰিলে ডিব্ৰুগড়ত কমিব 3টা সমষ্টি, অবিভক্ত যোৰহাটত কমিব 2টা সমষ্টি, অবিভক্ত বৰপেটাত কমিব 1টা সমষ্টি। ইয়াৰ লগে লগে কেইবাখনো জিলাত বৃদ্ধি পাব সমষ্টিৰ সংখ্যা। 2011ৰ লোকপিয়লৰ ভিত্তিত সমষ্টি পুনৰ্গঠন কৰিলে এটাকৈ সমষ্টি বাঢ়িব ধুবুৰী, গোৱালপাৰা, মৰিগাঁও, দৰং, কামৰূপ মহানগৰত। ডিলিমিটেশ্যন এক্ট সংশোধন কৰি সমষ্টি পুনৰ্গঠন কৰা হ'লে নতুন ৰাজনৈতিক মানচিত্ৰখন কেনে হ'লহেঁতেন তাৰ আভাস এই প্ৰতিবেদনত দাঙি ধৰিলোঁ। আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট টেক।